কলডিলৰ এই ঠুপকা ৰেচিপিটো বনাবৰ বাবে আমাক এটা মিডিয়াম চাইজৰ কলডিল লাগিব আৰু দুটামান আলু এনেধৰণে কাটি ল'ম। তাৰ লগত আমাক লাগিব এটা বিলাহী, দুটা পিঁয়াজ, ৰচুন কেইটামান আৰু কেঁচা জলকীয়া কেইটামান। প্ৰথমতে আমি আলু আৰু কলডিলটো বইল কৰি ল'ম। কলডিল আৰু কাটি থোৱা আলু কেইটুকুৰা মই এটা কুকাৰত দি লৈছোঁ। ইয়াৰ লগত মই অলপ পানী এড কৰিম আৰু কুকাৰটোত কলডিলৰ ৰংটো নালাগিবৰ বাবে মই ইয়াত অলপ মিঠাতেল এড কৰিম। আৰু এতিয়া মই দুটা চিটি মাৰিবলৈ দিম। দুটা চিটি মাৰিলে বইল হৈ যাব। এয়া চাওক, আলু আৰু কলডিলখিনি বইল হৈ পৰিছে। এতিয়া মই এই বইল কলডিলখিনি সৰু সৰুকৈ কাটি ল'ম। এয়া আমাৰ কটা হৈ গৈছে। মই ইয়াত অলপ বেচন দিম। এয়া ইয়াৰ লগতে অলপ নিমখো এড কৰিম আৰু মই ভালদৰে সানি ল'ম এইখিনি। এতিয়া এটা কেৰাহী ল'ম আৰু কেৰাহীটোত অলপ মিঠাতেল দি ল'ম। তেলখিনি গৰম হোৱাৰ লগে লগে আমি এই কলডিলৰ সৰু সৰুকৈ পকৰি আমি বনাম আৰু কলডিলখিনি মই ৰঙা হোৱাকৈ সিজিবলৈ দিম। আমি যেতিয়া গ্ৰেভিটো বনাম তেতিয়া আমি কলডিলৰ পকৰিখিনি বেছিকৈ নিসিজাওঁ, সেয়েহে এতিয়াই আমি পকৰিখিনি ভালদৰে বনাই ল'ম। সেয়ে চাওক, আমাৰ পকৰি বনোৱা হৈ গৈছে। আৰু এতিয়া এই একেখিনি তেলতে আমি সৰু সৰুকৈ কাটি থোৱা আলুখিনিও ফ্ৰাই কৰি ল'ম 2-3 মিনিটমান। সেয়া চাওক, আলু ফ্ৰাই কৰা হৈ গ'ল আৰু এইখিনিও মই কাঢ়ি ল'ম এতিয়া। এতিয়া এই কেৰাহীটোৱে মই আৰু অলপ তেল এড কৰিম আৰু তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত পাঁচফোৰণ দিম আৰু তেজপাত দুখিলা দিম আৰু লগতে মই পিঁয়াজখিনিও এড কৰি দিম আৰু পিঁয়াজখিনি অলপ সময় সিজিবলৈ দিম। আৰু পিঁয়াজখিনি সিজালৈকে মই ৰচুনখিনি পেষ্ট বনাই ল'ম আৰু এতিয়া মই ইয়াত ৰচুনখিনি এড কৰি দিম আৰু তাৰ লগতে মই অলপ জিৰা গুড়ি দিম আৰু অলপ ধনিয়া গুড়ি দিম। দিয়ে গোটেই মিশ্ৰণখিনি আৰু অলপ দেৰি সিজিবলৈ দিম। এতিয়া মই সৰু সৰুকৈ কাটি থোৱা বিলাহী টুকুৰাবোৰ ইয়াত দি দিম আৰু লগতে মই অলপ হালধি আৰু নিমখ এড কৰিম। কৰিয়ে গোটেই মিশ্ৰণখিনি মই আৰু অলপ দেৰি সিজিবলৈ দিম। গ্ৰেভিখিনি ৰঙা হৈ পৰিছে আৰু এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা আলুবোৰ এড কৰিম। কি ধুনীয়া লাগিছে দেখিবলৈ! আৰু গোটেই মিশ্ৰণখিনি মই অলপ দেৰি সিজাম আৰু ইয়াতে মই দুটামান কেঁচা জলকীয়া এড কৰিম। অলপ দেৰি সিজোৱাৰ পাছত মই ইয়াত গৰম পানী এড কৰিম। এইধৰণে গৰম পানী আপোনালোকৰ ৰিকুৱাৰমেণ্ট অনুযায়ী আপোনালোকে ইউজ কৰিব। যদি গ্ৰেভিখিনি অলপ বেছি ডাঠ কৰিব বিচাৰে তেনেহ'লে কমকৈ পানী ইউজ কৰিব। আৰু এতিয়া মই ঢাকন এখন লগাই এই গোটেই মিশ্ৰণটো উতল আহিবলৈ দিম। এয়া চাওক, গ্ৰেভিখিনিৰ উতল আহিছে। এতিয়া ফাইনেলি মই বনাই থোৱা কলডিলৰ পকৰিবোৰ ইয়াত এড কৰি দিম আৰু এই গোটেই মিশ্ৰণটো মই আৰু অলপ দেৰি সিজিবলৈ দিম। আমাৰ ৰেচিপিটো প্ৰায় হৈ পৰিছে। খাবলৈ খুব টেষ্টি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট বক্সত জনাব যে ৰেচিপিটো খাই আপোনালোকে কেনেকুৱা পালে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰক, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু আজিলৈ ইমানতে সামৰিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। বাই বাই।